কলাখনেৰে জগত জানিব বিচৰা শিৱসাগৰৰ এগৰাকী কিশোৰী। শিৱসাগৰ জিলাৰ সোনপুৰা এগৰাকী কিশোৰীৰ নাম আস্থা বৰা। পিতৃ অংকুৰ বৰা আৰু মাতৃ মঞ্জুলা বৰাৰ কন্যা সন্তান আস্থা বৰা। প্ৰায় 5 বছৰ বয়সৰ পৰাই যোগাসনৰ লগত জড়িত হৈ অসমৰ লগতে ভাৰতক প্ৰতিনিধিত্ব কৰি ভিন্ন সময়ত সোণ ৰূপ আৰু ব্ৰঞ্জৰ পদক বুটলিবলৈ সক্ষম হৈছে কিশোৰীগৰাকী। 10ম শ্ৰেণীত অধ্যয়ন কৰি থকা ছাত্ৰীগৰাকীয়ে এই যোগাসনৰ মাজেদি জগত জানিব বিচাৰে। আৰ্থিকভাৱে দুৰ্বল ঘৰৰ অৱস্থা, কিন্তু মনত পুহি ৰাখিছে অগাধ সপোন। অসমৰ নাম সমগ্ৰ বিশ্বতে জিলিকাবলৈ তাইৰ আছে বহু আশা, কিন্তু অসম চৰকাৰৰ তৰফৰ পৰা পোৱা নাই কোনো ধৰণৰ সঁহাৰি। আমাৰ সংবাদ মাধ্যমৰ যোগেদি অসম চৰকাৰক অনুৰোধ জনালোঁ যে এনেদৰে উদ্ভাসিত হৈ থকা প্ৰতিভাক সন্মান জনাই বিশ্ব দৰবাৰত অসমৰ নাম জিলিকি থাকিবলৈ অকণমান সঁহাৰি জনায়। পাৰ্থপতিম বৰুৱা, ৰিপৰ্ট পাটকাই টিভি। পাৰ্থপ্ৰতিম বৰা, আজি উপস্থিত আছো শিৱসাগৰ জিলাৰ হাঁহচৰা, আজি সোণপুৰা গোহাঁই গাঁৱত যিহেতু বৰ্তমান মই উপস্থিত আছো। মই আপোনালোকৰ আগত এগৰাকী কিশোৰীক মই আপোনালোকক মই চিনাকি কৰি দিবলৈ ওলাইছো, যে যিহেতু কিশোৰীগৰাকীৰ নাম আস্থা বৰা, যিগৰাকী কিশোৰীয়ে যোগাসনৰ জৰিয়তে সমগ্ৰ বিশ্ব জয় কৰাৰ এটা আশা পুহি ৰাখিছে। যিহেতু কিশোৰীগৰাকী 10ম শ্ৰেণীৰ ছাত্ৰী, তেখেতে আমাৰ অসমক প্ৰতিনিধিত্ব বুলি নহয় সমগ্ৰ ভাৰতবৰ্ষক প্ৰতিনিধিত্ব কৰি সোণ ৰূপ ব্ৰঞ্জৰ দৰে কিছুমান যোগাসনৰ জৰিয়তে তেখেত জিলিকিবলৈ সমগ্ৰ বিশ্বতে জিলিকি পৰিছে বুলি ক'ব লাগিব। আহকচোন, আমি তেখেতৰ লগত আমি প্ৰথমতে চিনাকি হৈ লওঁ আৰু তেখেতৰ মনৰ ভাৱ আমি জানিব বিচাৰিম, যে কি তেখেতে কেনেকুৱা ধৰণৰ, কেতিয়াৰ পৰা এই যোগাসনৰ লগত জড়িত হৈ আছিলে। আমি যিমান দূৰ গম পাওঁ, তেখেত প্ৰায় 5 বছৰ বয়সৰ পৰাই এই যোগাসনৰ লগত জড়িত হৈ আছিলে। আহকচোন, আমি তেখেতৰ ওচৰলৈ যাওঁ, তেখেতৰ যিখিনি প্ৰতিভা আছে তেখেতক আপোনালোকৰ আগত মই দাঙি ধৰিবলৈ চেষ্টা কৰিম। আহক, আমি যাওঁ তেখেতৰ ওচৰলৈ। দৰ্শকসকল, আমি কিশোৰীগৰাকী ওচৰলৈ যাওঁ, যি পিতৃ অংকুৰ বৰা আৰু মাতৃ মঞ্জুলা বৰাৰ সুসন্তান এগৰাকী কিশোৰী, তেখেতৰ মুখে আমি জানিবলৈ বিচাৰিম। আহক দৰ্শকসকল, আমি দেখাব বিচাৰিছো যে কি এইগৰাকী কিশোৰী নাম আস্থা বৰা। দেখা পাইছে আপোনালোকে আস্থা, ভাল মোৰ সতীৰ্থক মই দেখাবলৈ বিচাৰিছো যে তেখেতৰ কিছুমান ইয়াতে আছে, মেডেল আছে, প্ৰমাণ পত্ৰ আছে, ধৰি লওক আপোনালোকক দেখাইছো চাওক। এয়া আপোনালোকে সম্পূৰ্ণ পোনপটীয়া সম্প্ৰচাৰত আপোনালোকে দেখা পাই আছে। ইয়াত দেখা পাইছো সম্বৰ্ধনা পত্ৰ ইয়াত আছে, বিভিন্ন চৰাইদেউ জিলাৰ পৰা আছে, শিৱসাগৰ জিলাৰ পৰা আছে, শিৱ ফেষ্টিভেলৰ আছে, শিল্পী দিৱসৰ লগতে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে তেখেতক যি সম্বৰ্ধনা জ্ঞাপন কৰিছিলে তেখেতৰ দেখা পাই আছে আপোনালোকে। এয়া চাওক আপোনালোকে, মই মোৰ সতীৰ্থক মই অলপমান তললৈ দেখাব বিচাৰিম, যে ক'ব বিচাৰিম যে এয়া চাওক আপোনালোকে, ইয়াত কিছুমান মেডেল ইয়াতো আছে, ইয়াত এয়া দেখা পাই আছে আপোনালোকে। এগৰাকী কিশোৰী নাম আস্থা বৰা, যিগৰাকী কিশোৰী বৰ্তমান অধ্যয়নৰত অৱস্থাত আছে ক্লাছ 10ত, নাজিৰা গুৰুকুল বিদ্যালয়ৰ এগৰাকী 10ম শ্ৰেণীৰ ছাত্ৰী আস্থা বৰা। সেই আস্থা বৰাৰ পৰা আমি জানিব বিচাৰিম যে আস্থা, তুমি তোমাৰ যি সাফল্য তাক লৈ সমগ্ৰ অসমবাসীৰ লগতে ভাৰতবাসী গৌৰৱান্বিত বুলি আমি ভাবোঁ, হয়নে কথা? হয়, মই নিজকেও গৌৰৱান্বিত কৰিব বিচাৰোঁ যে মই অসমক আৰু ইণ্ডিয়াক প্ৰতিনিধিত্ব কৰিব পাৰোঁ, সেই আগলীয়া যাতে আগবাঢ়ি যাব পাৰোঁ, সেনেকে নিজৰ দেশৰ নামটো আগবঢ়াই নিব পাৰোঁ। আমি তোমাৰ গাত দেখা পাইছো বহুত বিভিন্ন ধৰণৰ মেডেল আছে, ইয়াত গ'ল্ড আছে, চিলভাৰ আছে, ধৰি লোৱা কি ক'বা এই সন্দৰ্ভত, তুমি কেতিয়াৰ পৰা এই যোগাসনৰ লগত জড়িত? মই যোগাসনৰ লগত জড়িত 2012 চনৰ পৰা আছো, এতিয়া প্ৰায় 8 বছৰমান। কোন কোন ঠাইত তুমি এইবিলাক স্পৰ্টছত বা গৈছিলা যোগাসনৰ লগত? যোগাসনৰ লগত প্ৰায় মই ইণ্ডিয়াৰ বহুত ষ্টেটছলৈ গৈছো, যেনেকৈ দিল্লী,
মহারাষ্ট্র ওয়েস্ট বেঙ্গল হায়দ্রাবাদ কেরালা কর্ণাটক ভারতক প্রতিনিধিত্ব করে কত কত নতুন ভারতক প্রতিনিধিত্ব করে কর্ণাটক আর কেরালা তাত কেনেকুৱা ধৰণৰ সফলতা লাভ কৰিছিল তাত মই যোগা শিকে মানে দুটা দুটা হেৰি দুটা য়োগাত মই দুটা মেডেল অৰ্জন কৰিব সক্ষম হৈছিলোঁ এটা আৰ্টিষ্টিক য়োগাত চিলভাৰ মেডেল আৰু এটা য়োগাসনত অকল ব্ৰঞ্জ মেডেল পাইছিলোঁ ভৱিষ্যতে এতিয়া মই য়োগা তেনেকৈ কম্পিটিশ্যনছত আগবাঢ়ি গৈ মেডেল অৰ্জন কৰিম বুলি ভাবিছোঁ তেনেকৈ আগবাঢ়ি গৈ তাৰপিছত ডাঙৰ হ'লে কিবা PhD কৰি নহয় ডিগ্ৰী লৈ য়োগা ইনষ্ট্ৰাক্টৰ বনিব পাৰি আজিকালি মানুহবোৰ ফিজিকেল ফিটনেছৰ লগত মানে বহুত প্ৰতিষ্ঠা দেখা হৈছে সেইকাৰণে ভাবোঁ যে য়োগা ইনষ্ট্ৰাক্টৰ বুলি ক'লে আজিকালি মানুহবোৰ মানে বহুত আগ্ৰহ কৰি হয় তেওঁলোকে মানে নিজকে হেল্দি কৰি ৰাখিলে বহুত মানে ৱেটবোৰ ট্ৰাই কৰি চাব বিচাৰে সেইকাৰণে মই য়োগা ইনষ্ট্ৰাক্টৰ ডাঙৰ হ'লে বুলিও পাৰিম ভাবোঁ বা য়োগাতে এনেকৈ কৰি আজি বা এতিয়া বিবেকানন্দ ইউনিভাৰ্চিটিও খুব আছে য়োগাৰ কাৰণে সেনেকৈ য়োগা ইনষ্ট্ৰাক্টৰ কৰি তোমাৰ মনলৈ কেনেকৈ আহিলে যে তুমি য়োগা কৰিব লাগে বা কাৰোবাৰ তুমি প্ৰেৰণা পাইছিলে বা কোনে কৈছিলে তোমাৰ প্ৰথম অৱস্থাত যেতিয়া তুমি কিশোৰী আৰু সৰু আছিলা আচলতে মই সৰু হৈ থাকোঁতে ইমান হেল্ডি নাছিলোঁ মোৰ খুব বেমাৰ আজাৰ হৈ আছিলে সেইকাৰণে মোৰ ককা দেউতা তৰিকনাথ বৰাই তেওঁ মোক এটা চামাৰ কেম্প ৱৰ্কশ্বপলৈ লৈ গৈছিলে তাত ফাৰ্ষ্ট টাইম আমাৰ ঘৰৰ ওচৰৰে হাইস্কুল এখনত ৱৰ্কশ্বপ এটা হৈছিলে তাতে মোৰ ককা দেউতাই লৈ গৈছিলে গম পোৱা গৈছিলে যে য়োগা কৰিলে মানুহৰ ফিজিকেল হেল্থটো ভাল হৈ থাকে সেইকাৰণে মোৰ ককা দেউতাই লৈ গৈ তাত মোক একমাহৰ কেম্প কৰাইছিলে তাতে ফাৰ্ষ্টতে মই য়োগা কৰিব পাৰিছিলোঁ তাৰপিছত তাতে পৰাই শিকি শিকি সেনেকৈ কম্পিটিশ্যনছ কৰিলে মোৰ ঘৰ কোচে আগবঢ়াই আনিছিলোঁ তুমি তোমাৰ লগতে উঠি অহা প্ৰজন্মক তুমি কিবা আহ্বান জনাৰ কাৰণে যোগাটো কিয় প্ৰয়োজন মানুহৰ দেহৰ কাৰণে ক'বলৈ গ'লে প্ৰতিটো স্পৰ্টছৰে এটা বেনিফিট থাকে য়োগাও সেনেকৈ বেনিফিট আছে য়োগা মানুহৰ ফিজিকেল হেল্থ মেণ্টেল হেল্থ দুটাতে বহুত ভাল মানে প্ৰভাৱ দেখায় মই ভাবোঁ যে আজিকালি মানে যোনটো জেনেৰেশ্যন চলি আছে মানুহৰ য়োগাটো এটা মাষ্ট হয় মানে চবেই য়োগা কৰিবই লাগে অকল এটা স্পৰ্টছৰ সেই বুলিয়ে নহয় নিজৰ ফিজিকেল হেল্থ বুলি কৈ এটা এক্সাৰচাইজ হিচাপে কৰিব লাগে সেনেকৈ আমি মেণ্টেলিও মানুহটো ঠিক হৈ থাকিব পাৰোঁ ফিজিকেলি জাৰ্মছবোৰ এটেক কৰিবলৈ বেছি সুবিধা পায় যদি য়োগা কৰি থাকোঁ আমাৰ ইমিউনিটি চিষ্টেমটো বহুত ভাল হৈ থাকিব এতিয়া প্ৰাণায়াম যিটো মানে কৰে আমাৰ মানে ব্লাডত অক্সিজেনৰ চলাচলটো বেছি ভাল হ'ব এতিয়া মই ভাবোঁ যে য়োগা যদি কৰি থাকে নিজৰ ইমিউনিটি চিষ্টেমটো ভাল হ'ব অকল কৰোণা ভাইৰাছ বুলি নহয় বেলেগ বেমাৰ আজাৰ পৰাও মানে মানে বাচি থৈ যাব পাৰোঁ সম্ভাৱনা বেছি তুমি অসমৰ বাহিৰত যেতিয়া তুমি যোৱা তোমাক এনে যাওঁতে তোমাৰ ধৰি লওক যথেষ্ট কচি বা খৰচ পাতি বহুত বেছি হয় তোমাক এই ক্ষেত্ৰত তোমালোক ঘৰৰ মানুহে তোমাক সহায় সহযোগ কৰে এনে কোনোবা চৰকাৰৰ ফালৰ পৰা তুমি কিবা সহায় সহযোগ পোৱা প্ৰায় মোৰ চৰকাৰৰ ফালৰ পৰা এতিয়ালৈকে কোনো সহযোগ পোৱা নাই মোৰ মা দেউতাহঁতে চবেই সেনেকৈ মানে মাহঁতে খৰচ পাতি কৰে তুমি যিহেতু অসম গৌৰৱ তুমি কিবাখনৰ যদি অসম গৌৰৱ ভাৰতৰ গৌৰৱ বুলি আমি যিহেতু ক'ব বিচাৰিছোঁ তুমি চৰকাৰৰ ফালৰ পৰা একো পোৱা নাই আজিলৈকে যিহেতু তুমি চৰকাৰ কিবা আহ্বান জনাবা নেকি যে এনেকুৱা পালে তুমি আৰু কিবা আগবাঢ়ি যাব পৰা কিবা পৰিকল্পনা আছে নেকি আচলতে য়োগাটো এতিয়ালৈকে মানুহে স্পৰ্টছৰ বুলিয়ে গম পোৱা নাই খালী এতিয়া স্পৰ্টছৰ বুলি গম পাবহে নাই মানুহে লাহে লাহেকৈ য়োগা মানে এতিয়া প্ৰভাৱটো লাহে লাহেকৈ পৰিছেহে কওঁ যে অকল স্পৰ্টছ মানে ডিষ্টিংগুইচ কৰি দিব নালাগে এইটো স্পৰ্টছত বেছি ইণ্টাৰেষ্ট এইটোত নহয় চব স্পৰ্টছ সমানেই হয় চব বস্তুতে মানে সমানেই মানুহে ইণ্টাৰেষ্ট দিব লাগে আৰু চৰকাৰেও মানে সমানতে চবতে সুবিধা দিব লাগে
তুমি যদি চৰকাৰৰ ফালৰ পৰা কিবা সাহায্য পোৱা তেনে নিশ্চয় তুমি আৰু আগবাঢ়ি গ'লো পোনপ্ৰথমে নলিনাথ ছাৰ আছে তাৰপিছত এতিয়া মই নগাঁও প্ৰভাত চন্দ্ৰ প্ৰভাত কোচিং আছে।